Hi, more channel. Apna wala swagatam dena chhu. Pinkuvlog. Vlog. Aaji mo upasthit hise morika is football stadium. Aaji rati le aaji khongito nustan asa morika divas. Bikista otiti sabe. Bikista gayak amar hia amoto. Akhmar hia amoto. Zubeen da yala hibo. Football stadium. আজি কেনে লাগিছে মৰিগাঁও দিৱসত আজি মানে গান গাবলৈ ইয়াৰ মুঠ জুবিন দা আহিব আপোনাৰ অনুভৱ কেনেকুৱা আমি এতিয়া ষ্টেডিয়ামত আমাৰ জিলাকীয়া সন্থাৰ খেলপথাৰত আজি জুবিন দাৰ আজি সাংস্কৃতিক সন্ধিয়া আছে আমি খুব উৎফুল্লিত আমি তেখেতৰ মানে গীত আজি নিজ আমাৰ চকুৰ সন্মুখতে আমি দেখা পাম তেখেতক দেখা পাম আমি আজি খুব ভাল লাগিছে আমি মানে সময়টোৰ বাবে আমি অপেক্ষা কৰি আছোঁ এই সময়টোৰ কেতিয়া আহে জুবিন দাৰ গান কেতিয়া শুনিম জুবিন দাক কেতিয়া দেখিম আমি সেই মানে ফূৰ্তিত আছোঁ সদায় ডিভিজ কিনো এটা দেখি থাকে আজি আমি মানে সাক্ষাৎকাৰ দেখা পাম ওচৰতে দেখা পাম সেইকাৰণে আমি খুব আজি আনন্দিত হৈ আছোঁ আমি জুবিন দাক মানে আমি ওয়েলকাম জানাইছো মৰিগাঁওলৈ পরিবেশ আমি দেখাম শিব বৰুৱা ষ্টেডিয়াম মৰিগাঁও শিব বৰুৱা ষ্টেডিয়াম ইয়াৰ ভিতৰত আজি যি জুবিন দা সংগীত অনুষ্ঠান আছে তাৰ অলপ দেখুৱাম বহুত জনগণ মানে বহুত লোক আজি ইয়াত একত্ৰিত হ'বহি আজি মানে কৰোণাৰ পিছৰ পৰা জুবিন দা প্ৰগ্ৰাম আজিয়ে ফাৰ্ষ্ট দেখা পাম বহুত লোকো আজি মৰিগাঁও জিলাৰ বহুত লোক আজি উপস্থিত হ'ব অকল মৰিগাঁও জিলাৰ নহয় মানে জুবিন দাক যিমানসকল লোকে ভাল পায় কাৰণ জুবিন দাকটো চবেই অসমৰ হিয়া আমঠু বুলি কয় তেওঁক আজি সকলোৱে সন্মুখত দেখা পাব বহুত লোক আহি আছে অকল মৰিগাঁও ডিষ্ট্ৰিক্টৰে নহয় বহুত বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা জুবিন দা সংগীত অনুষ্ঠানত মানে উপভোগ কৰিবহি এতিয়া মানে ফিল্ডখন দেখুৱাই আছোঁ ৰাতিলৈ যিমানখিনি পাৰোঁ জুবিন দাক দেখুৱাবলৈ চেষ্টা কৰিম আছোঁ তেওঁ এই সংগীত অনুষ্ঠানৰ যি অলৰেডি সকলো লোকে লাগিয়ে আছে তেওঁ আজি ৰাতি যে সংগীত অনুষ্ঠান আছে তেওঁৰ তাৰ বিষয়ে অলপ ক'ব দাদা কি ক'ব মই প্ৰথমতে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই যোগেদি মোৰ ৰাইজক কথা অৱগত কৰাৰ কাৰণে মোৰ যিখিনি বৰ্তমান মানে এতিয়া ইয়াত জড়িত হৈ থকা যিখিনি অভিজ্ঞতা আমাৰ মৰিগাঁও জিলা ক্ৰীড়া সংস্থাৰ সাধাৰণ সম্পাদক হিচাপে তথাপিও মৰিগাঁও গৰপামী বিভাগৰ তৰফৰ পৰা আমি এই প্ৰশাসনৰ সহযোগ দিছোঁ আৰু সহযোগত গোটেই মৰিগাঁও প্ৰশাসন বিষয়াসকল আমি সহযোগত আৰু মৰিগাঁও ৰাইজৰ সহযোগত আজি যি এই মৰিগাঁও দিৱস উদযাপিত কৰা হৈছে আৰু আমি সকলোৱে মানে সুখী আনন্দিত হৈছোঁ এক্সাইটেড হৈ আছোঁ প্ৰথমবাৰৰ কাৰণে 33 বছৰৰ পিছত আজি মৰিগাঁওবাসীয়ে এনেধৰণৰ এটা কাৰ্যসূচী অনুষ্ঠান এটা পাবলৈ সকলোৱে মানে আনন্দিত হৈছে আৰু ময়ো মৰিগাঁওবাসী হিচাপে খুব আনন্দিত হৈছোঁ আৰু সেই কাৰ্যসূচীৰ অনুপাতে মৰিগাঁও জিলা ক্ৰীড়া সন্থা আমাৰ শিউট বৰুৱা ষ্টেডিয়ামত যি আজি জুবিন গাৰ্গৰ জনপ্ৰিয় শিল্পী অসমৰ ইয়াৰ আমটো সকলোৰে আজি অনুষ্ঠানটি চাবলৈ কাৰণে মই সকলো ৰাইজক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ শান্তিপূৰ্ণভাৱে আহি আজি কাৰ্যসূচী চাবলৈ কাৰণে মই ৰাইজক অনুৰোধ জনাইছোঁ আৰু বহুদিনৰ মূৰত আজি 7 বছৰ 8 বছৰ বিৰতিৰ মূৰত মৰিগাঁও জুবিন গাৰ্গ আহিব সকলোৱে ইয়াৰ আমঠু আৰু সকলোকে ইয়াত শান্তিপূৰ্ণভাৱে আহি আনন্দ উপভোগ কৰিবলৈ অনুৰোধ জনাইছোঁ নিশ্চয়কৈ বহুত জনসমাৱেশ আজি হ'ব কাৰণ জুবিন দা হিয়াৰ আমঠু হয় দাদাই কোৱাটো সঁচাকৈ হয় জুবিন দা আহিলে বহুত মানুহ আজি একত্ৰিত হয় যাতে মৰিগাঁওবাসীয়ে হওক বা অন্য ডিষ্ট্ৰিক্টৰ পৰা যি লোকে নাহক
যাতে শান্তিপূর্ণ হিসাবে প্রোগ্রামটা চলাই নিয়ে তারে আশা করছো দাদা দাদাল ধন্যবাদ থাকিলে আর যাতে প্রোগ্রামটা শান্তিপূর্ণ হিসাবে চলে যায় আর এটা মানে আমার রাইজ জানাচ্ছে আমার আজি জুবিন গার্গর কার্যসূচী আরম্ভ হওয়ার আগতে গীতর পড়া আরম্ভ হওয়ার আগতে আমার আরো একটা সুন্দর অনুষ্ঠান মরিগাঁও প্রশাসনে রাখিছে মানে জানি মতে মহাদেব ডেকা মিস্টার ইউনিভার্স তখেতে আমার শরীর চর্চা প্রদর্শন করব বলে আমি গম পাও কার্যসূচীত আছে আর তারে মরিগাঁওর কিছু শিল্পীও এটি গীতর পড়ায় আগবাব আর আরো এটি সুন্দর অনুষ্ঠান রাখিছে সেইটো হয়েছে বরপেটার আতসবাদী যেটি আতসবাদী একটা কার্যসূচী থাকে সেইটাও চাই রাখি খুব ভাল পাব ভাবিছে সকল মরিগাঁওবাসীক আমন্ত্রণ করেছে মরিগাঁও প্রশাসন তথা সকল লোকে যাতে এই অনুষ্ঠান আহি উপভোগ করে ধন্যবাদ ধন্যবাদ ধন্যবাদ।